অরণ্যর মাজত রঘুবংশৰ শত্ৰু আমি শুনিছো তুমি বোলে ৰণত পাৰ্গত কিন্তু কোৱা বিৰাবৰ কোন নিৰ্দেশিত সৈন্যলৈ যুদ্ধ কৰিবলৈ আহিছা বালকৰ বিৰুদ্ধে ভাবিছা নেকি সৈন্য দেখি লব আৰু কুশই সমৰ্পণ কৰি যজ্ঞ ৰাষ্ট্ৰ তোমাৰ প্ৰদত তহতিয়েই তেন্তে সেই ভাতৃঘাতী পাখণ্ড বালক নাজানো তহতে মোৰ বীৰত্বৰ কথা সাগৰত সেতু বান্ধি বধিছিলো মই লংকাৰ ৰাৱণ নালাগে শুনাব তোমাৰ বিজয় কাহিনী নাক পাখেৰে বান্ধিছিল তোমাক ইন্দ্ৰজিৎ সংগ কৰি যজ্ঞতাৰ বহিলে লক্ষ্মণে বন্ধৰ আঁৰত লুকাই বালিক বধা বেৰি ইমানতো নাজানো কৈছা তোমাৰ বীৰত্বৰ কথা কাৰোবাৰ সন্তানেই অন্তৰত হৈছে মোৰ মায়া হৃদয় জানোছা ইহঁত মোৰ তেনেই কোন দিয়া তোমালোকৰ সত্য পৰিচয় লোহেই প্ৰয়োজন যদি শক্তি আছে শৰীৰত তেন্তে দিয়া যুদ্ধ নকৰি প্ৰলয় সামান্য বালকৰ অত অহংকাৰ সাৱধান মৃত্যু তহতৰ চাপিল ওচৰ আক্ৰমণ কৰা ভাই হে নিচিনিয়া লব কুখে নিজ পিতৃসমে নিজ পিতৃসমে ধনুষৰ ধৰি দুয়ো যুদ্ধ আৰম্ভিলে আৰে ধনুষৰ ধৰি দুয়ো যুদ্ধ আৰম্ভিলে ভাগৰি পৰিলা কতো ক্ষণে শ্ৰীৰামচন্দ্ৰ ভাগৰি পৰিলা ৰাম হৰি সৰ্বদনে বোলা ৰাম হৰি সৰ্বদনে বোলা দেখুৱাবলৈ এই মলুৱাটোক লৈ যাওঁ ব'লা আই দেখি বৰ ভাল পাব ঐ মলুৱা উঠ